সাগৰপ্ৰিয়াৰ চিঠি। কথা সাগৰপ্ৰিয়া, পাঠ কৰিশ্মা হাজৰিকা। মৰমৰ সাগৰ, মৰম ৰবা, কেনে আছা? ভালে আছাতো? আজি বহুত দিনৰ মূৰত আকৌ কলমটো তুলি লৈছোঁ। বাহিৰত শাওনৰ প্ৰথম জাক বৰষুণৰ লগত ঠাণ্ডা বতাহ জাক। তথাপি ভাল লাগিছে বাহিৰৰ আকাশখন, বাহিৰৰ পৰিৱেশটো। নাভাবিবা ইমান দিনে পাহৰি গৈছোঁ বুলি। তোমাক মনত পেলাবলৈ কোনো অজুহাত নালাগে আৰু পাহৰি যাবলৈ মই বিচৰা নাই। মাথো শিকি আছোঁ তোমাৰ অবিহনে জীয়াই থাকিবলৈ। জুন মাহৰ 21 তাৰিখ, দিনটো তোমাৰ নিশ্চয় মনত আছে। আজিতো 2 বছৰেই হ'ল আমাৰ ভালপোৱাৰ শিকলিক গ্ৰহ দিয়া। তুমি কাষত নাথাকিলেও আজি খুবেই মনত পৰিছে। হেই, মনত আছেনে সেই আবেলিটো? তুমি, মই আৰু এজাক দবা পিতা বৰষুণ। তোমাৰ লগত চিনাকি হোৱা বেছিদিন হোৱা নাছিল, তথাপি মোৰ নিজৰ কৰি ল'ব পৰাকৈ শক্তিশালী আছিল বৰষুণ জাক। অসময়ত আহিছিল বৰষুণ জাক, বহুত কিবা কিবি দি গৈছিল আৰু বহুত নিজৰ লগত লৈও গৈছিল। ডাঙৰ সোণাৰুজোপাৰ তলত ৰৈ আছিলোঁ দুয়ো, মনত আছেনে? লাহে লাহে বৰষুণ জাক ডাঙৰ হৈছিল, বহুত ভয় লাগিছিল জানা। এফালে হোষ্টেল দেৰি হোৱাৰ ভয়, আনফালে ধুমুহা গাজনি বৰষুণ আৰু এফালে তুমি। হয়তো তুমিও বুজি উঠিছিলা মোৰ অৱস্থাটো। এবাৰ এনে লাগিছিল যেন এতিয়াই গৈ তোমাৰ হাতত খামুচি ধৰিম। মোৰ পৰা মাত্ৰ 2 খোজ দূৰত্বত ৰৈ থকা তোমাক যে চাবলৈ সাহস হোৱা নাছিল। হয়তো ভালপোৱাৰ প্ৰথম জাক বৰষুণ। ধেৎ, এই কবিতা লগা কথাবোৰ কিয় জানো ভাবি ইমান ভাল লাগে। বেছিকৈ ভাল লাগে যেতিয়া এই বৰষুণ জাক আহে বহুত জোৰকৈ, কোনো কাৰোৰে মাত নুশুনাকৈ। লাহে লাহে আন্ধাৰ হৈ আহিছিল আৰু ক্ৰমাৎ তীব্ৰতৰ হৈ আছিলে মোৰ বুকুৰ সেউজীয়াখিনি আৰু বাঢ়ি আহিছিলে বতাহজাকে কোবাই যোৱা সুবাসখিনি। য'ত আছিলোঁ তুমি আৰু মই দেখা নাছিলোঁ তোমাক, তুমিও দেখা নাছিলা। সংগোপনে বাঢ়ি আহিছিল প্ৰেমৰ এখন নৈ। হেই পিয়া, ব'লা তোমাক আগবঢ়াই দিওঁ বৰষুণ জাক এৰিলে। ব'লা, এতিয়াও সজীৱ তুমি, সিমানেই সজীৱ যিমান বৰষুণৰ টোপালবোৰ আছিল। সিমানেই সজীৱ যিমান প্ৰতিটো ৰাতিপুৱাৰ কাচিয়লি ৰ'দ। তুমি এখন সাগৰ, নদী নহয়, গভীৰতকৈও গভীৰ তোমাৰ হৃদয়, ঠিক সাগৰৰ নীলাৰ দৰে। বাৰে বাৰে চেষ্টা কৰিছিলোঁ জুখিব তোমাৰ নীলাৰ ঘনত্ব, আকাশতকৈ কম নে বেছি, নে মই তোমাৰ প্ৰেয়সী হ'ব পৰাকৈ যিমান লাগে সিমান। অসময়ত আহিছিল বৰষুণ জাক আৰু আন্ধাৰ হোৱাৰ লগে লগে গুচি গৈছিল, ঠিক তোমাৰ দৰে। যে বাদ দিয়া, আজি মোৰ ভালপোৱাৰ 2য় বৰ্ষপূৰ্তি। এই বৰ্ষপূৰ্তিত অন্ততঃ তোমাক কি উপহাৰ দিম? দিছোঁ একাজলি মৰম আৰু তুমি সুখী হোৱাৰ অযুত শুভকামনা। আজিলৈ সামৰিছোঁ। তোমাৰ সাগৰ